নদীপুর কি ভিক্ষা লাগে নৌকরি পলম ভিক্ষা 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 মহাকাল ভিক্ষা দেবতাই প্রদানিব আজি দানব ভিক্ষা আছে আছে মূর্তি ভিক্ষা তহতরু শরৎ কাজ আসিতে করিবি না প্রদান কি ভিক্ষা লাগে সোনকালে প্রাণ ভিক্ষার বাহিরে পুরন্দর ইহ কি খুঁজ দিন বলে মই দিলু প্রাণ ভিক্ষা কদাপি তো নকরে দানবে দেবতারু শরৎ আসে যদি শক্তি শরীর তহতরে রণভিক্ষা দে দূর হয়ে যাই যদি রণতৃষ্ণা মুখ অবশ্যই লাগিব মুখ ইন্দ্রাণী হসি দুরন্ত দানবে পুনবাই এনে বাক্য করি উচ্চারণে আমাদিবি তহতই নিজর মরণে মহাকাল আক্রমণ করা কৃষ্ণ হরিয় হে লাগে ঘুরা রনা দেবতা মন্ডলিয়ে করিছে পলায়ন সুন্দর সুঠাম চেহেরার দেবতার মুখত দেখো আজি হংকার সিনি মহাকাল যুবরাজ কি নামে খ্যাত এই পাখন্দ দেবতা যুবরাজ স্বর্গর দেবতা বরুণ স্তব্ধ হব আজি বরুণর বৃষ্টিপাত দেখি বরুণর অবস্থা রম্ভা মেনকা উর্বশী তিলোত্তমারে শকুরস্যু জলেরে বৃষ্টিপাত হব এই অমরাবতীপুরতে মহাকাল যুবরাজ প্রহার করে বিতাড়িত করাই পাখন্দ দেবতাকে
অলালতুর কাপুরুষ দেবতা বাহিনী ছি, ছি। এই শক্তিকে লৈ তই দেবতা দেবতা বলি জগততে নিজর যশস্যা নিজেই করিস প্রসারে পাখন্দ দেবতা এই হেতুকে অমরাবতী ধ্বংস মোরে একমাত্র লক্ষ্য জীবন খেলো বিশ্বদ্রোহী দেবদ্রোহী দ্বিতীয় নন্দন এই পুরন্দর জানো ভাল্লরে মই এই জানো তুই কিবা তোরে পুত্র লাভ করিলে দ্বিতীয় এই পুরন্দর বিশ্বাস স্তব্ধ হ ও বিশ্বাস স্তব্ধ হ দেশাই প্রবৃত্তি ধরি স্তব্ধ হ লিখন ধ্যাতে কামিনী মুখিনী খাজি জাদুর প্রভাবতে কাশ্যপর নিচানে কানন স্তব্ধ হ আৰু তাৰেই ফলস্বৰূপে এই জগতৰ ধূমকেতু ৰূপে জন্মললে হিৰণ্যাক্ষ স্তব্ধ হ আৰু হিৰণ্য কক্ষিপ স্তব্ধ হ পুরন্দরে পুত্তর সন্মুখত জননীর অপযকে নকরিবি তোর মতে আজি তোর রক্ষার নিমিত্তে ব্রহ্মা বিষ্ণু মহেশ্বর আহে যদি নোয়ারে নোয়ারে রুধিব মোরে গদারে প্রহারে ঘুর দেব পুরন্দর যুদ্ধ ভরে কম্পমান ভুল সরাসর এই দেবেন্দ্র
রাজমুকুট মোর হাতত দে নাই দে নাই দে তোর রাজমুকুট মোর হাতত দে নাই দে পুরন্দর দে পুরন্দর দে পুরন্দর দে এই! এই! হে জননী লোয়া হরগর রাজমুকুট লোয়া ধন্য ধন্য বীরপুত্র হিরণ্যাক্ষ মাতৃ ঋণা যে তোর হল পরিহল আয় দেব সৈন্য আজি হ্যাঁ অমরাবতীপুর দেব সমে সতিনী অতিথি আছে এই স্বৰ্গ এৰি অৰণ্য কৰিছে প্ৰৱেশ অরণ্যত করিছে প্রবেশ হওয়া হওয়া পুত্র আহ! ইন্দ্রাণী হসি ইন্দ্রাণী হসি হা স্বামী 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 কৰি হ্যাঁ। উন্মাতিনী কাতৰ আপুচ্চ আহ! নিজ হাতে তুলি দিওঁ তোক মই বিজয় মুকুট জননীর দান এই বিজয় মুকুট আদরের মই করিল গ্রহণ কিন্তু হে জননী কিন্তু কি পুচ্ছ এতিয়াও পুর হুয়া নাই মোরে মনরে হেপা এতিয়াও পুর হুয়া নাই মোরে রণতৃষ্ণা রণতৃষ্ণা জননী এতিয়াও বিচাৰি পোৱা নাই মই মোৰ সমকক্ষ প্ৰতি যোদ্ধা এই হেতুকে জননী লোৱা পুচ্ছ নালাগে মোক সৰগৰ সুবৰ্ণ ৰতন পুচ্ছ নালাগে মোক সৰগৰ ৰাজ সিংহাসন লোৱা আই লোৱা পুনৰ তোমাৰ হাতত মই কৰিছো পুচ্ছ মোক লাগে কি লাগে? মোক লাগে মোৰে সমকক্ষ প্ৰতি যোদ্ধা হে জননী কৰিবা আশীৰ্বাদ পাওছেন বিচাৰি মই মোৰে যোগ্য প্ৰতিযোদ্ধা ধৰণীৰ বক্ষত পুচ্ছ পুচ্ছ হিৰণ্যাক্ষ আই মাতৃৰ আশীৰ্বাদ লভি নিশ্চয় পূৰ্ণ হ'ব পাৰে তোৰ মনৰ কামনা দূৰ হ'ব পাৰে তোৰ ৰণৰ পিয়া জননী কিন্তু পুত্ৰ কিন্তু কি আই ভাবিছা তুমি দূৰ হৈ যায় যদি ৰণতৃষ্ণা মোৰ মৃত্যুৱে আহি মোক ধৰিব সাৱতি নাই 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 পুত্ৰ হে জননী পুত্ৰ তোমাৰ সন্তান মই পুত্ৰ বীৰ হিৰণ্যাক্ষ নকৰো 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 কদাপিতো মই মৃত্যুলৈ ভয় যা তেন্তে পুত্ৰ মোৰ বীৰ চূড়ামণি আই প্ৰাণ ভৰি আজি তোক মই দিছো আশীৰ্বাদ আই আই নিশ্চয় নিশ্চয় দূৰ হ'ব তোৰ ৰণৰ পিয়া পাবি তই নিজ অভিৰুচি অনুসৰি যোগ্য প্ৰতি যোদ্ধা তোৰ জননীৰ আশীৰ্বাদ হিৰে তুলি লৈ
কার হিললু ইন্দর ইন্দত্তময়ী অতি হেলা রঙে এইবার মজ্জ তার পাশতে পাতাল পর্বত পাহাড় সকলতে মই লগাবে খলাক সাগরর উর্মি মারা ভেদ করি প্রলয় গর্জনে উতলতময় করিম প্রবেশ হে জননী এতিয়াও নাপাও বিচারি যদি হে মই মরি যোগ্য প্রতিযোদ্ধা আই করিছো প্রতিজ্ঞাময় তোমার সন্মুখতে না যাও উলতি আৰু নিজ ৰাজ্যলৈ নতুকিবা সকলো জননী নতুকিবা কবাগৈ দাদাক নাপাওঁ যদিহে মই মোৰ যোগ্য প্ৰতিযোদ্ধা নাযাওঁ উভতি আৰু নিজ ৰাজ্যলৈ যোৱা নতুকিবা সকলো তুমি যোৱা নকৰিবা চিন্তা তোমাৰ সন্তান মই বীৰ হিৰণ্যাক্ষ নকৰো কদাপি তুমি মৃত্যুলৈ ভয় মাছি আছে তোকে দিস আশীর্বাদ পাবি তুই প্রতিযোদ্ধা সমকক্ষ প্রতিযোদ্ধা লাগে মুখ মোরাই সমকক্ষ প্রতিযোদ্ধা মহাকাল যুবরাজ ব্যর্থ হব নাকি মোরে দুর্জয় শক্তি না পাম নাকি বিশালী মই মোরে যোগ্য প্রতিযোদ্ধা যুবরাজ জগতর মাজত যুবরাজ স্বার্থপর দেব পুরন্দরে নারায়ণর সাপিছে ওসর প্রতিশ্রুতি পাই বলে বৈকুণ্ঠপতি গোপনে গোপনে রণ কই এইজন আক্রমিব এই দানব হৈন্যক এই হেতুকে তুমি সতর্ক দৃষ্টি রাখিবা চৌপাশে পুনবার যাতে প্রবেশিব নোৱাৰে ইন্দ্র সহিতে ৩৩ কোটি দেবতা আমার সমীপে গীত গাই এইফালে আহিব লাগিছে হব পাৰে সত্ৰবাসী কোনোবা দেৱতা শান্ত হোৱা সেয়া দেৱঋষি নাৰদ আহিব দিয়া আনিব পাৰে কিবা নবীন সংবাদ নারায়ণ নারায়ণ হে নারায়ণ
মহাভাগ্য মহাভাগ্য আছে মোর হিরণ্যাক্ষবীর। তোমাকে বিচারি বিচারি ত্রিভুবন হাবাথুরি খাই পরিশ্রময়। মুখেই বিচারে তোমাকে বিচার ত্রিভুবন হাবা নারায়ণ। বারু কক শুনতে বলি আছে নাকি জগতর কিবা নবীন সংবাদ? কোত আসে ভীরু নারায়ণ, কোত আসে পলরিয়া দেবগণ, আর কোত আসে মুরাই সমকক্ষ প্রতি যোদ্ধা। দৈত্যবীর হিরণ্যাক্ষ শুনাতেন্তে সকলোটি ভাঙি পাতি সংক্ষেপতে কওঁ মই। নারায়ণ কম্পমান আজি তোমাৰ নামত। মোরেই নামত তোমাৰেই নামত নারায়ণ কম্পমান। নারায়ণ কম্পমান আজি তোমাৰ নামত। তার পাছত কি দেব? দেৱ শক্তিহীন আজি আহ, পথৰ পথৰ ভিক্ষাৰী। পথৰ ভিক্ষাৰী। তোমাৰ ভয়ত মোরেই ভয় তোমাৰ ভয়ত সকলো দেৱতা কি কৰিছে? ছদ্ম বেশ ধৰি আহ, বনে বনে কৰিছে ভ্ৰমণ। কিন্তু বৰ্তমান চিন্তা কৰি ক'ত সেই পলৰীয়া দেৱগণ আৰু ভীৰু নাৰায়ণৰ কথা কালক্ষয় নালাগে তুমি সমলি কৰিব। নকৰো কদাপি। কিন্তু কিন্তু কি দেবরে? কিন্তু স্বচক্ষে দেখিলো মই কি দেখিলা? স্বচক্ষে দেখিলো মই একে বীরেন্দ্রকে খৰি এই! যুদ্ধ লাগে যুদ্ধ লাগে। যুদ্ধ লাগে বুলি অবিৰাম কৰিছে গৰ্জন। ক'ত সেই হিৰণ্যাক্ষ? ক'ত সেই হিৰণ্যাক্ষ? ক'ত সেই হিৰণ্যাক্ষ বুলি ত্ৰিভুৱন কৰিছে চলা। এই! নারায়ণ কোন হিতু? নাগ নর রক্ষ রক্ষ দেবতা গন্ধর্ব কোন হিতু যে আস্ফালন করেছে হিরণ্যাক্ষকে বিচারি? দৈত্যবীর হিরণ্যাক্ষ আহ। যদিও বা আহিছে সেই প্রকৃততে মৃত্যুকেই বিচাৰে আহ, তথাপিতো এই দেবরে কি? বল বীর্য দেখি কি? তোমার এই সমকক্ষ যেন মোৰ হয় হনুমান। মোরই সমকক্ষ। তোমার এই সমকক্ষ মোরই সমকক্ষ। কিন্তু কিন্তু কি? তুমি ভবা মতে আহ, দেবতা দেবতা নর আহ, গন্ধর্ব কিন্নরে একোৱেই নহয়। তেন্তে কি দেবরে? নাজানো না জানা নাজানো কিদৰে জন্ম লভি বৰা স্বৰূপে এনেহেন দুৰ্জয় শক্তি কৰিছে ধাৰণ। বরা বৰা বৰা ক্ষুদ্র বরা আহ, ক্ষুদ্র বরা ক্ষুদ্র বরাহর শক্তির সমে তুলনা করিছা তুমি এই দুর্জয় শক্তি? উপহাস করিছা, নাই নাই দৈত্যবীৰ উপহাস করিছা তুমি, নাই নাই নহয় দৈত্যবীৰ উপহাস করিছা তুমি দেবরিখি হিরণ্যাক্ষ বিরোধী। সামান্য বৰাহীটো নহয় কদাপি। আহ! নাগ নৰ যক্ষ ৰক্ষ সকলোকে পৰাস্ত কৰি এই কৰিছে পাতালত কৰিছে সি প্ৰৱেশ নিৰূপণ। আৰু আৰু কি কৰিছে? আৰু তোমাৰ বোলে সেই পৰমা সুন্দৰী ধৰিত্ৰী দেৱী কি কৰিছে? পত্নী ৰূপে পাব বিচাৰে তোমাৰ এই শ্ৰীমন্ত এই! হা! মোৰে পৰমা সুন্দৰী ধৰিত্ৰী দেৱীক পত্নী ৰূপে পাব খোজে সি মোৰে
জীবন্ত তোমাৰ এই কালত জীৱন্ত কালত মোৰেই তোমাৰ এই জীৱন্ত কালত মোৰেই জীবন্ত তোমাৰ এই জীৱন্ত কালত এই দেৱৰীকে ক'ত আছে সি? দিয়া দেখুৱাই ব'লা ব'লা মোৰ যাবৰ সাধ্য নাই তেন্তে কোন যাব? তুমি যাবা আহ, তুমি যাবা মই দেখিলেই কিন্তু তাৰ সেই ভয়ংকৰ ৰূপ চুলিৰ আগে যে উৰি যায় ঋষি মুনি একোকেই নামানি অতিকে দুৰন্ত আহ, দৈত্যবীৰ আহ, এইফালে চোৱা এই যে দেখিছা তুমি দুৰ্গম পথ আহ, এই দুৰ্গম পথেৰেই তুমি হোৱা অগ্ৰসৰ সমুদ্ৰৰ তীৰতে লগ পাবা তোমাৰ সেই দুৰ্জন বীৰক আৰু বধ কৰি সেই দুৰ্জন বীৰক বিশ্বজয়ী হোৱা শীঘ্ৰে তুমি নকৰি পলম নাৰায়ণ বধ কৰি সেই ক্ষুদ্ৰ বৰাহক বিশ্বজয়ী হ'ব লাগে হিৰণ্যকবীৰ বেশ ক'ত আছ হেৰো দুষ্ট বৰা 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 দেৱৰীখি দৈত্যৰ শিৰোমণি হিৰণ্যকবীৰ গ'ল আজি বৰা বিচাৰি দেৱৰীখি ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ এনেও জানো যদি আহে একত্ৰিত হৈ তথাপিতো হিৰণ্যক্ষৰ হাতত ৰক্ষা নাপাব নারায়ণ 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 হে প্ৰভু কমল লোচন প্ৰভু মোৰ ভক্ত প্ৰাণত তুমি এই দিব্য যজ্ঞ বৰাহ স্বৰূপে ততালিকে আবিৰ্ভাৱ হৈ মনোবাঞ্ছা পূৰ্ণ কৰা ভক্তবৃন্দৰ উদ্ধাৰ কৰা ধৰিত্ৰী এই সহজ কৃপালু গুণক প্ৰকাশী ধৰিয়া চাহৰি ভকত বচল নাম ধেনু যে নমতে বচক পালয় তুমি হে হিমতে ভকত কপাল রাম তুমি হে হিমতে ভকত কপাল রাম জয় রাম ভুলো কুখলর্থে ভুলো জয়
দশদুষ্ট হিরণ্যাক্ষ গতি গতি ও দশদুষ্ট হিরণ্যাক্ষ ধরিত্রী কষ্ট দিশত হই বল পয়ুগেরে গতি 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 দশ হেরো দুষ্ট হিরণ্যাক্ষ বড়া কত হেরো দুষ্ট বড়া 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 এই নাকি দুষ্ট বড়া হন হেরো দুষ্ট বড়া মোরে ভয়তে নাগ নর যক্ষ রক্ষ সকলুতি আতরি পলাই এনে হেন দুর্জয় বিরক্তই করিস আহ্বানে যুদ্ধর বাবে হন হেরো বড়া ঘোর দরে ক্ষুদ্র হক্তিক বধ করি দুর্নাম আজীবন খুঁজে হিরণ্যাক্ষ বীরে যা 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 এই সময় তোকে প্রাণ দান যা হনি হনি হেরো হিরণ্যাক্ষ নহু মই সামান্য বীর দে যুদ্ধ দে রণতৃষ্ণা পূর্ণ করু তোর রণতৃষ্ণা পূর্ণ কর হিরণ্যাক্ষ বীর ল ল তেন্তে মোরে গদারে প্রহারে এই যোগ্য প্রতিযোদ্ধা আজ মোর মিলিছে ভাগ্য হতে এই বড়া কোন তই দে তোর সত্য পরিচয় হেরো অত্যাচারী অনাচারী দুদান্ত দানবে ব্রহ্ম হত্য জগৎ বৃদ্ধা অনন্ত কোটি ব্রহ্মাণ্ডরে ময়ে স্রষ্টা প্রলয়ের প্রথমতে মই স্ফুলিঙ্গ সৃষ্টি স্থিতি প্রলয়ের ময়ের কারণে আর হনে তুল তরে অত্যাচারী অনাচারী দুদান্ত দৈত্যকে বধিবর বাবে বড়া রূপে আজি মই নিজেই নারায়ণী বড়া রূপে আজি মই নিজেই নারায়ণী দে যুদ্ধ দে রণতৃষ্ণা পূর্ণ কর তোর নারায়ণ তৈ নারায়ণ তৈ নারায়ণ তৈ তোকেই বিচারি বিচারি মই ত্রিভুবন করিল সলাথে পাইছু আজি সন্মুখ তোকে বেশ কথা দে যুদ্ধ সাময় নারায়ণের দুবাহতে অগতি বুনি দি গইলা হিরণ্যাক্ষ বীরয়ে হিরণ্যাক্ষ বীরয়ে
বাজক খুল তালা বাজক খুল তালা হে নারায়ণর হাতে হে নারায়ণর হাতে হে নারায়ণর হাতে হে নারায়ণর হাতে দুটো হইব বধ দুটো হইব বধ হে প্ৰভু কমল লোচন প্ৰভু মোৰ ভক্ত প্ৰাণধন দিব্য যজ্ঞ পৰাস্বৰূপে অৱতাৰ ধাৰণ কৰি মনোবাঞ্ছা পূৰ্ণ কৰিলা ভক্তপিণ্ডৰ উদ্ধাৰিলা বসুমতীক হে দয়াময় এবে ক্ৰোধ সম্বৰণ কৰি এনিকি নাৰদৰ শত সহস্ৰ প্ৰণিপাত কৰিবা গ্ৰহণ ওঠা ওঠা হেৰা ব্ৰহ্মাৰ নন্দন প্ৰভু তোমাৰ স্তুতিত মই সন্তুষ্ট হৈছো শুনা হেৰা ব্ৰহ্মাৰ নন্দন প্ৰভু যেতিয়াই পৃথিৱীতে ধৰ্মৰ গ্লানি আৰু অধৰ্মৰ তাণ্ডৱ সৃষ্টি হ'ব তেতিয়াই মই একে নতুন ৰূপতে জন্মগ্ৰহণ কৰিম নাৰায়ণ চোৱা চোৱা হেৰা ব্ৰহ্মাৰ নন্দন প্ৰভু এতিয়া তুমি নিষ্কাৰ্যতে হোৱা অগ্ৰসৰ দিব্য যজ্ঞ ৰূপে ভইলা তুমি লীলায় দন্তৰ অগ্ৰে উদ্ধাৰিলা ভূমি এখেনো জানি নৰ লোকে এৰিয়া ন কাম নিৰন্তৰে নৰে ডাকি বোলানা
কিয় কিয় আজি মন মোৰ হৈছে চঞ্চল ঘৰে ঘৰে হৃদয়ত মোৰ উঠিছে কম্পন বীর ভক্তি হিরণাক্ষ দিক বিজয়র হেতু গই এই প্রচন্ড নাহি লুলতি জয় হয় প্রণাম দেবী কল্যাণ কক শুন দেবী কিবা হেতু অকস্মাতে আহিলাই ঠাই কি কম দৈত্যপতি সচক্ষে দেখিলো মই যিহেকে অদ্ভুত ঘটনা কিবা সাধ্য আছে আজি আপোনাৰ সন্মুখত কৰিম প্ৰকাশ দেৱৰখী অকাবতে কৰক প্ৰকাশ হঠাৎ কিয়াৰে মহাঘটন ঘটিল যাৰ বাবে বিচলিত হৈ প্ৰৱেশ কৰিছে মোৰ এই দত্তৰ ভূমি শুনক তেন্তে দৈত্যপতি ত্ৰিভুৱনৰ জয়ী হৈ হিৰণ্যাক্ষ বীৰে পাতালত কৰিছিল প্ৰৱেশ নিৰ্ভয় কিন্তু কিন্তু কি দেৱৰখী কিন্তু বৰাহৰ ৰূপ ধৰি কোনোবা শত্ৰুৱে হৃদয় পিণ্ড কৰি চিৰ নিধন কৰিলে তোমাৰ সুযোগ্য ভাতৃ নাই কি কলা দেৱৰখী বীৰ ভাতৃ মোৰ পৰিছে ৰণত নাৰায়ণ নারায়ণ অসম্ভব দেবরখী বীর ভক্তি মোর হিরণাক্ষ সার ভয় হই ত্রিভুবন কম্পমান সৃষ্টি করে জগত সহস্র প্রলয় তেনহেন বীর ভক্তি মোর হিরণাক্ষ পারে যেন হব নিধন এক বরাহর দন্তৰ প্ৰহাৰত সেইটো অসত্য ঘটনা সঁচাকৈ বীৰ ভাতৃ হিৰণ্যাক্ষ তোমাৰ পৰিছে ৰণত নাই সম্ভৱ সত্য কথা কিন্তু বৰাহৰ ৰূপ ধৰি নুহে কোনো মানৱ দানৱ কিম্বা গন্ধৰ্ব কিন্নৰ তেন্তে কোন সেই ভাতৃঘাতী মোৰ এতিয়াও বুজা নাই বুজাতে মূৰ্খী নাই বুজা মনত পেলোৱা তোমাৰ চিৰ শত্ৰু মোৰ চিৰ তোমাৰ চিৰ শত্ৰু মনত মোৰ চিৰ শত্ৰু তোমাৰ চিৰ শত্ৰু দৈত্যেশ্বৰ মনত পেলোৱা দৈত্যেশ্বৰ তোমাৰ চিৰ শত্ৰু মোৰ চিৰ তোমাৰ চিৰ শত্ৰু তোমাৰ চিৰ শত্ৰু দেৱ নাৰায়ণ আৰু সেই নাৰায়ণে নিধন কৰিলে তোমাৰ সুযোগ্য ভাতৃ অসহ্য বেদনাহিত কিবা দৰে কহিব মাতৃয়ে কিবা দৰে মই প্ৰভুধিম মাতৃদিতি হিৰণাক্ষ ধৈৰ্য ধৰা নুহেইটো শোকৰ সময় ভাতৃ সন্তানৰ বিৰুদ্ধে হোৱা তুমি অগ্ৰসৰ কালান্তক ৰূপে যদিহে কৰিব নোৱাৰা তুমি আৰু উচিত বিধান ৰব জানো দৈত্য ৰাজনৰ সন্মান আৰু ৰব জানো দৈত্য মাতা দিতিৰ কুলৰ গৌৰৱ নাৰায়ণ নভাবিবা দেৱৰখী ৰক্ষা পাবখী যোৱা দেৱৰখী
ও যদি লোক তুমি ভাতৃ হন্তক মোর কবা তাক নিজ মুখেরে এই জগত দাসে তো তোমার ভকত বৈষ্ণব মেজন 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 করি সকলোকে মই কৰিম নিথ কামনা কি লাগি কৃষ্ণক ভজয় করন্ত কামনা হৃদি কৃষ্ণ কৃপাময় নারায়ণ হিরণাক্ষ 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 ধন্য ধন্য বীর ভক্তি মোর হিরণাক্ষ বৈরী ভাবে আরাধিত সেই অনন্ত দেব অচিরতে মুক্তি লাভ করিলি আজি আজি মুকুলাকে মুকুলাকে অচিরতে মুক্তির উপায় বেশ আজি অন্তে হয়নে হাপুনে হাত রূপে চিন্তা করি সেই অনন্ত দেব মনের কামনাময় করিম পূরণ মনের কামনাময় করিম পূরণ কত যুগ পাৰ হৈ গ'ল তথাপিও স্বামী মোৰ নাহিল লতি পৰা নাই একোকে বুজিব মই কিহৰ আশাত তেওঁ অনাহাৰ অনিদ্ৰায় দিন কটাই এনেদৰে তপস্যাত আপোন পাহৰা শিৱ শম্ভুনাথ জয় শিৱ শম্ভুনাথ জয় শিৱ শম্ভুনাথ জয় হোক দৈত্য ৰাণী কায়াধুৰ জয় হোক কোন আপুনি অতিথি ব্ৰাহ্মণ খন্তেক অপেক্ষা কৰক আনি ল মই পূজাৰ সম্ভাৰ নালাগে ৰাণী অৰ্চনা বন্দনা মোক একোকে নালাগে তোমাৰ এই মংগলৰ কাৰণে মই নিজে আহি চাপিছো ওচৰ মোৰ মংগলৰ কাৰণে ৰাণী সেই বিপ্ৰবৰ মই একো বুজা নাই কক মোক ভাঙি পাতি সকলো কাহিনী ৰাণী কওঁ যদি ভাঙি পাতি সকলো কাহিনী পাৰিবানে শুনি তুমি স্থিৰে থাকিব সেই বিপ্ৰবৰ নকৰিব পলম আতংক বিভীষিকাই মোক ধৰে আগুৱাই সোনকালে প্ৰকাশ কৰক শুনা তেন্তে দৈত্যপতেশ্বৰী কক বিপ্ৰবৰ এই ব্ৰহ্মাকে তপস্যা কৰি তোমাৰ স্বামীয়ে মোৰ স্বামীয়ে এই তোমাৰ স্বামীয়ে এই অনাশাৰে অনিদ্ৰাৰে থাকি হেৰুৱালে নিজ প্ৰাণী নিজৰ দুখ হেৰুৱালে প্ৰাণ মোৰ স্বামী দেৱতাই মিছা কথা মিছা কথাত মই নাযাওঁ পৰ্যন কোন তুমি প্ৰপঞ্চ সত্য নানবৰ ৰাণী এই বিপ্ৰৰ মুখে অসত্য প্ৰচাৰ এই কদাপিতো নহয় সম্ভৱ চক্ষে দেখিলো মই এই তোমাৰ স্বামী শৰীৰৰ অস্থি চৰ্ম সকলো হেৰালে বিপ্ৰভৰ এই সমস্ত দেখা উই পৰুৱাই থাকিলে ইমানতো ভাবিছা নেকি তোমাৰ স্বামী জীৱিত এই ধৰাৰ বক্ষ স্বামী তুমি মোক এনেকুৱা অৱস্থাত কিয় অকল কৰি এৰি থৈ গুচি গলা মই
মই কেনেদৰে কটাম জীৱন? ৰাণী তুমি মোৰ ৰাণী এই অযথা বিষ বলা নহবা তুমি স্বামীৰ কাৰণে ভৱিষ্যত চিন্তা কৰি দানৱ বংশৰ ৰাখিব লাগিব তুমি তোমাৰ এই গৰ্ভজাত দৈত্যৰ সন্তানকে তোমাৰে মংগলৰ কাৰণে দেৱৰাজ ইন্দ্ৰ আহি চাপিছে ওচৰ কি ক'লে বিপ্ৰভৰ? ৰাণী দেৱৰাজ ইন্দ্ৰ মোৰ চাপিছে ওচৰ কিন্তু নাজানেনে বিপ্ৰভৰ? ৰাণী দানৱৰ চিৰ শত্ৰু সেই দেৱ পুৰন্দৰ শত্ৰু হৈ কয়াটোৰ মংগল কামনা কদাপিতো দেৱতাই নকৰে ভুলতো। ৰাণী এই দানৱ শত্ৰু বুলি কাহানিও ভবা নাই দেৱ পুৰন্দৰে কিন্তু কি কৰিবা ৰাণী বাৰে বাৰে দৈত্যগণে এই দেৱতাৰ কৰ্মত ঘটাই ব্যাঘাত ৰাণী যাক তুমি বিপ্ৰ বুলি ভাবিছা মনত সদমবেশে মই সেই দেৱ পুৰন্দৰ তোমাৰে মংগলৰ কাৰণে নিব খোজো তোমাক মই স্বৰ্গপুৰীলৈ। তুমি সেই দেৱ পুৰন্দৰ শত্ৰু শত্ৰু তুমি দানৱ কুলৰ চিৰ শত্ৰু তুমি মোৰ দৈত্য ৰাজনৰ স্বামীৰ শত্ৰু মানে মোৰ শত্ৰু সেই দেৱতা সমাজ শত্ৰু হৈ কয়াটোৰ মংগল কামনা কৰিব নালাগে। বহৰি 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 মাতা বহৰি মাতা ৰাণী উচ্চ স্বৰে মাতা বহৰি বহৰি দুহৰি কোনো নাই জীৱিত ধৰা সকলোকে মৃত্যুদণ্ড দিলে দেৱতাই হাতৰ শিকাৰ আজি মই নেৰিম সহজে প্ৰতিহিংসাৰ প্ৰতিশোধ পুৰাব আজি ইন্দ্ৰই। আহা ৰাণী আহা আৰু এক খোজোৱাক নাবাঢ়িবি পৰস্তিক হৰণ কৰি আপোনাক অত্যাচাৰ কৰি ভাবিছে নেকি তই জয় হম বুলি? এই বাৰ্তা পাব যেতিয়া মোৰ স্বামী দেৱতাই তেনে কোন খানি বিবিলাস দেৱতা তোৰ হৈছে মোৰ সন্মুখৰ পৰা। নালাগে নালাগে সেইবোৰ কথা বলা ৰাণী বিলম্বই নতো ঘটাব বিখিনি ৰক্ষা কৰা ৰক্ষা কৰা কোন কোন ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা নাই পুৰন্দৰ তুমি এনেদৰে মতিচ্ছন্ন হৈ পৰস্তি হৰণ কৰিছা বলেৰে এনে কাৰ্য তোমাৰ বাবে অতি অশুভনীয় পুৰন্দৰ। দেৱৰ তাৰ আগতে চাইলে তুমি কোন এই দৈত্য ৰমণী ব্ৰহ্মাক তপস্যা কৰি হিৰণ্য কশিপুৱে অনাহাৰে অনিদ্ৰাৰে থাকি হেৰুৱালে নিজ প্ৰাণী নিজৰ দুখ আৰু তেওঁৰে পত্নী কায়াধু ৰাণী বৰ্তমান গৰ্ভৱতী সন্তান সম্ভৱা এই গতিকে গৰ্ভ নষ্ট কৰি অমূলঞ্চে লুপ্ত কৰি দানৱৰ নামে চিৰ শান্তি লভিব ইন্দ্ৰই আৰু চিৰ শান্তি লভিব সমগ্ৰ বিশ্বই।
বাহ চমৎকাৰ দেৱৰ্ষি চমৎকাৰ উদ্দেশ্য তোমাৰ কিন্তু স্বৰ্গৰাজ জানিব পাৰোনে মই এটি কথা তোমাৰ মুখৰ পৰা দেৱৰ্ষি যাৰ যোগ বলে দেখি যোগেশ্বৰ আজি নিজেই চিন্তিত দেৱৰ্ষি যাৰ তপু বলে আজি আতংকৰ কৰিছে সূচনা এনেখন দৈত্যবীৰ হিৰণ্যকশিপু ইমান সহজতে লীন যাব পাৰে ধৰাৰ বক্ষতে তেন্তে কি তপস্যাতে কিয় হিৰণ্যকশিপু অবিলম্বে পাবা তুমি তাৰে প্ৰত্যক্ষ প্ৰমাণ দেৱৰ্ষি কিন্তু বৰ্তমান তুমি সসন্মানেৰে মুক্ত কৰি দিয়া কয়াধু সুন্দৰী দেৱৰ্ষি আৰু তুমি জানানে পুৰন্দৰ তুমি যাক হৰণ কৰি আনিছা বলে তুমি যাক হৰণ কৰি আনিছা বলেৰে তেওঁৰ এই গৰ্ভতে বিৰাজ কৰিছে তেওঁৰ এই গৰ্ভতে বিৰাজ কৰিছে এক সাক্ষাৎ বৈষ্ণৱ ৰূপী মহাপুণ্য ভাগৱত তোমাৰ দৰে লক্ষ লক্ষ ইন্দ্ৰৰ বজৰ প্ৰহাৰীও নোৱাৰে ৰুধিব এই বৈষ্ণৱ ৰূপী মহান বালক দেৱৰ্ষি ক্ষমা কৰা ক্ষমা কৰা বাহব ক্ষমা মোক নহয় দেৱৰ্ষি নাৰায়ণ ক্ষমা কৰা দৈত্যপতেশ্বৰী নাজানিহে মহাদ্ৰোহ কৰিছিলো মই পূজ্য বৈষ্ণৱৰ যোৱা ৰাণী সন্মানেৰে তোমাক মুক্তি দিলো নাৰায়ণ দেৱৰ্ষি এতিয়া মই বিদায় বাহব দেৱৰ্ষি নাৰায়ণ দেৱৰ্ষি লৈ যোৱা দেৱী দেৱৰ্ষি আপুনি মোৰ পিতৃতুল্য কৰিলে উদ্ধাৰ মোক এই বিপদ কালত গতিকে দেৱৰ্ষি দেৱী নাহে মানে মোৰ স্বামী দেৱতা আপোনাৰ আশ্ৰমৰ আশ্ৰিতা হৈ মই লভিম কৰোণা কল্যাণমস্ত উঠা উঠা দেৱী নাহে মানে উলটি স্বামী গুৰু তোমাৰ তুমি নিৰ্ভয় মনে থাকিব পাৰিবা মোৰ আশ্ৰমত নিতৌ শুনাম তোমাক মই নতুন নতুন হৰিৰ গুণানু কীৰ্তন এইয়া শুনা দেৱী অব্যক্ত ঈশ্বৰ হৰি কিমতে বুজিবা তাংক এই ব্যাপকত কিবা বিষত জন এটা অন্ত মূৰ্তি শূন্য কেনো মতে চিন্তি বাঘা ৰাম বুলি সোধ কৰা মন উঠা দেৱী বাৰু দেৱী তুমি কোৱাচোন এই মায়াময় সংসাৰত কোন শ্ৰেষ্ঠ ভকত নে ভগৱান দেৱৰ্ষি দেৱী এই মায়াময় সংসাৰত
ভকতী শ্ৰেষ্ঠ নারায়ণ দেবী দেৱী তুমি মহাজ্ঞানবতী, তুমি মহাজ্ঞানবতী দেবী, তুমি মহাজ্ঞানবতী। এই ভকতে কি কয় মই কওঁ শুনা দেৱী। কওক দেৱী ভয়ে বোলে ভগৱন্ত ভজন উত্তম ভজন ভক্তিতে পূৰ্ণ যিজন কয়ে বোলে কৃষ্ণ ভজি পবিত্ৰ পৰম আত্মা তোমানন্ত কৃষ্ণ সমস্ত তগম তয়ে বোলে তৰণৰ উপায় ঘৰণ এই তিনি গুণে জানা ভকত ৰঞ্জন নারায়ণ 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 দেৱী এইফালে চোৱাচোন হৌৱা দিনমণি অস্ত্ৰাচনে কৰিছে গমন গতিকে বাটু বহু দূৰ হৌ যে তুমি দেখিছা ৰিণিকি ৰিণিকি বট বৃক্ষ তাৰে ছাঁত বহি আমি তোমাক পুনশ্য হৰিগীত কৰাম শ্ৰৱণ। এতিয়া বোলা যাওঁ দেৱী। হৰি নামে হৰি নামে হৰি নামে হৰি নামে কৰি আছে জগত উদ্ধাৰ হৰি নামে কৰি আছে জগত উদ্ধাৰ নাৰায়ণ নাৰায়ণ নাৰায়ণ।
নমঃ ওম ব্রহ্মদেবায় নমঃ ব্রহ্মদেবায় নমঃ আজি সহস্র বছর ধৰি দৈত্যৰাজনে মোৰ এই দৰ্শনৰ বাবে কৰি আছে কঠোৰ তপস্যা। কাৰ মাংস পেশী মিলি গৈছে মাটিৰ লগত। ধন্য ধন্য তুমি দৈত্যৰাজন, ধন্য। কোনে মোৰ তপস্যাত জন্মালে ব্যাঘাত? দুই চক্ষু মেলাৰ এজন তুমি যাক দৰ্শনৰ বাবে শত সহস্ৰ বছৰ কৰিছা কঠোৰ তপস্যা। মই প্ৰজাপতি ব্ৰহ্মাজী তোমাৰ সন্মুখত হৈছো উপস্থিত। হে প্রভু, হে প্রভু, অন্তর্যামী তুমি ব্রহ্মাতে, নকলেও পাৰিছা বুজিব কিহৰ উদ্দেশ্যে কৰিছো মই এই কঠোৰ তপস্যা। তথাপিও সুধিছা যেতিয়া দিয়া দিয়া প্রভু মোক অমরত্ব দান। বৎস, প্রভু অমৰত্ব বৰ কদাপিতো তোমাক মই নোৱাৰিম কৰিব প্ৰদান। প্রভু কিন্তু অমৰত্বৰ বাহিৰে তুমি যি বৰকেই কৰা কামনা তাকেই মই কৰিম প্ৰদান। বেশ প্রভু, ইমানেই যদি করুণা তোমার, তেন্তে দিয়া মুখ এই বরদান। স্বর্গ মর্ত্য জল স্থল আকাশ পাতাল কতই যেন প্রভু মোর মৃত্যু নহয়। ৩৩ কোটি দেবতা নাগ নর যক্ষ রক্ষ গন্ধর্ব কিন্নর আনকি পাতালর মহা ভুজঙ্কর কোনেও যাতে ঘটাব নোৱাৰে হিৰণ্যৰ মৰণ। আছে যত অস্ত্ৰ শস্ত্ৰ এই সংসাৰত নোৱাৰে ভেদিব যেন মোৰ দুৰ্জয় শৰীৰ। বাহিৰে ভিতৰে আৰু গৃহৰ মাজত দিন ৰাতি কিম্বা গভীৰ নিদ্ৰাৰ নহওক কদাপি যেন মৃত্যু হিৰণ্য। দিয়া প্ৰভু এনেকুৱা বৰ মই কৰিছো কামনা। দিয়া প্ৰভু এনেকুৱা বৰ মই কৰিছো কামনা। যদিও বা দুৰ্লভ পৰ তুমি কৰিছা কামনা, তথাপিতো এই বৰকেই মই তোমাক কৰিলো প্ৰদান। যোৱা ৰাজন, এবে তুমি নিজ ৰাজ্যলৈ কৰা গমন। ভাল প্ৰভু। দেৱতাৰ আশীখিনিৰ মাৰি নত আশীৰে মই কৰিলো গ্ৰহণ। আমাৰত্ৰ
দেবতার অমরত্রময় নকর কামনা। এই হব হিরণ্যর অভেদ্য কবচ। আজি হন্তে দয়াময়াহীন হিরণ্য কহিপু নিজেই বহিতগতর শ্রেষ্ঠ আসনত এই ত্রিভুবনময় করিম সাহস। দেখুৱাম ভাতৃহন্তকময় কিমান ভয়ংকৰে হিৰণ্যকশিপু। কিমান ভয়ংকৰে হিৰণ্যকশিপু। সকলো ধনুকাই লৈ
মৃগয়াগ কৰা, পক্ষীক বধ কৰা, এইবোৰ মহাপাপ। মোক যেজন ঈশ্বৰে সৃজন কৰিছে, সেই পক্ষীবিলাককো একেজন ঈশ্বৰে সৃজন কৰিছে। সেইবাবে ঈশ্বৰে সৃজন কৰা সকলো জীৱকে আমি সময় জ্ঞান কৰিব লাগে। এইবোৰ কথা কোনেও কাকো শিকাব নালাগে। শুদ্ধ মনেৰে শুদ্ধ চিত্ৰে